আৰু সেইটো স্পষ্ট হৈছে যে যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো বক্তব্য আৰু অসমৰ পৰা দিল্লীত গৈ অসমীয়া জনতাই ভাবিছিল তেখেতে ভাল কথা ক'ব কিন্তু তেখেতে অসমৰ যিটো পিকচাৰ যিটো দাঙি ধৰিলে সঁচাকৈ আমি লজ্জানত হৈছোঁ অসমৰ এজন মুখ্যমন্ত্ৰী গৈ অসমক যেনেকৈ তেখেতে তাতে পেচ কৰিলে অসমখন কিন্তু তেনেকুৱা নহয় অসমখনত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিটো সম্প্ৰীতি আমাৰ সাতাম পুৰুষীয়া যিটো অক্ষ সংহতি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত ধৰ্মাৱলম্বীৰ মাজত আমাৰ যিটো সংহতি আৰু ভাতৃত্ববোধ আছে কিন্তু তেখেতৰ যিটো অসম মানে তাতে দাঙি ধৰিছে আমাৰ অসমখন তেনেকুৱা নহয় আৰু হিন্দু ৰাষ্ট্ৰ ভাৰতবৰ্ষত বসবাস কৰা প্ৰত্যেকজন মানুহ হিন্দু এনেকুৱা কিছুমান কথা তেখেতে কৈছে মানে নতুন বিজেপিতো তেখেতে মহান ভাগৱত ডাঙৰীয়াতকৈও এক এখোজ আগবাঢ়ি তেখেতৰ যি বক্তব্য মন্তব্য আছিল ইভেন যোগী আদিত্যনাথক কথা কোৱাত অলপ চিন্তা ভাৱনা কৰি কয় মুখ্যমন্ত্ৰী হোৱাৰ পিছত যোগী আদিত্যনাথে মুখ্যমন্ত্ৰী হোৱাৰ আগত এনেকুৱা ধৰণৰ কিছু কথা কৈছিল কিন্তু আমি লক্ষ্য কৰিছোঁ যে ইউ পিৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত যোগী চাহাবেও হেমন্ত বিশ্ব ডাঙৰীয়াৰ নিচিনা এনেকুৱা আপত্তিজনক বা এনেকুৱা তৰল মন্তব্য এনেকুৱা যুক্তিহীন মন্তব্য এনেকুৱা আপোনাৰ মানে অৰ্থহীন মন্তব্য সংবিধান বিৰোধী মন্তব্য যোগী আদিত্যনাথ নকৰে হাঁ এতিয়া আমাৰ মুখ্যমন্ত্ৰীজন কেনেকুৱা হৈছে সাক্ষী মহাৰাজ নামৰ এজন এম পি আছে তেখেতৰ বক্তব্য আৰু এজনী ভূপালৰ এম পি কি আছে প্ৰজ্ঞা ঠাকুৰ অসমত সত্যৰঞ্জন বৰা এইজন প্ৰতিনিধি নহয় এতিয়া সত্যৰঞ্জন বৰা প্ৰজ্ঞা ঠাকুৰ চাক্ষী মহাৰাজ এইসকলৰ নিচিনা বক্তব্য মন্তব্য অসমৰ মুখ্যমন্ত্ৰীজনে কৰা আৰম্ভ কৰিছে এইটো অসমৰ কাৰণে বৰ দুৰ্ভাগ্যজনক আৰু অসমত হিন্দু মুছলমান শিখ বুদ্ধিষ্ট বিভিন্ন জাতি জনগোষ্ঠীৰ আমাৰ যিটো সম্প্ৰীতি এইটোক তেখেতে যেনেকুৱা থান মান কৰাৰ এটা চেষ্টা কৰিছে আৰু তেখেতে ভাবিছে যে এনেকুৱা ধৰণৰ কথা ক'লে তেখেতৰ কথাৰ পৰা তেনেকুৱা লাগিছে গৈ এতিয়া অসমত থকাৰ তেখেতৰ খুব ইচ্ছা নাই এতিয়া ক'ৰবাত প্ৰাইম মিনিষ্টাৰ চকীত তেখেতৰ চকু পৰিছে হা ৰাষ্ট্ৰপতিৰ চকুত চকু পৰিছে ভাল কথা ফখৰুদ্দিন আলী আহমেদ ডাঙৰীয়া অসমৰ পৰা ৰাষ্ট্ৰপতি হৈছে অসম সন্তান কোনোবা ৰাষ্ট্ৰপতি হ'ব প্ৰাইম মিনিষ্টাৰ হ'ব তাতে অসমৰ জনতা কিবা আপত্তি থাকিব পাৰে নেকি নাথাকে তেনেকুৱা যদি তেখেতৰ প্ৰাইম মিনিষ্টাৰৰ চকীৰ প্ৰতি লালায়িত তেখেত হৈছে ৰাষ্ট্ৰপতিৰ চকীৰ প্ৰতি যদি তেখেতে লালায়িত হৈছে আৰু যদি তেখেতে ভাবিছে এনেকুৱা ধৰণৰ তৰল মন্তব্য অৱাস্তৱ কথা সংবিধান বিৰোধী কিছু কথা এনেকুৱা ধৰণৰ বিষাক্ত কিছু বক্তব্য দি সেই চকীবিলাক দখল কৰিব সম্ভৱ নহয় কামৰ দ্বাৰাই তেখেতে যদি আগবাঢ়ি যাব পাৰে অসম সন্তান ক'ৰবাত গ'লে কাৰোবাৰ আপত্তি থাকে নেকি